মরম দিলি চেনে দিলি বাটুতে লগ পাই মই 16 বছৰত ভৰি দিয়া নাই মরম দিলি চেনে দিলি বাপরে বাপ সকাউছুহে মই কি ফিলিংস তো সবনি কি জানবো এ ফিলিংস ফিলিংস বাদ দিও আপুনি অপারেশনত যাব লাগিব হেৰি মই জি অপারেশনত যাব লাগে মই ডাক্তার না কইল বলিতা কিতমান বান্দিল আমি ভাগ কইলো আর 2 লাখতকে কম হলে আমি জমা থব নোৱাইম জানো টিটলে মিললো আমি দুটে হুকুয়াইলো টিটি ওই কাকতিদা আপনি হসায় কছি না এই কাউটা আপনি কি রং ইনফরমেশন দে মোর কিন্তু বিশ্বাস হওয়া নাই রে ওকে কোনো মানে মাজনী পাবহি এতিয়া রুমটুকে মই সাফা করব পৰা নাই কোনো সোমাই হকসুন তুমি চিনি পোৱা নাই আপোনালোকৰ ভাড়া ঘৰত নতুনকৈ আহিছো কটন কটন কলেজ কটন কলেজত পঢ়ি আছো মই তোমাক লগ পোৱাই নাই নহয় বহা বহাচোন বহা বহা এখেত মানে ঘৰত নাই কোৱাচোন কিয় আহিলা আপোনাকে লগ কৰিবলৈ আহিছিলো আপোনাক দেখি মোৰ মা বা বালৈ মনত পৰি গ'ল মানে তোমাৰ বাইদেউ মোৰ নিচিনা নেকি খাই লাখ একেবাৰে সলনি কৰিব পাৰি বয়সো আপোনাৰ নিচিনাই 24-25 বেছি কম হ'ল নেকি 28-29 ধেৎ কিনো কথাবোৰ কোৱা মোৰ বয়স এতিয়া 28-29 হৈ আছেনে মোৰ বয়স বহুত হ'ল বুইছা কি এ নাই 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 আপুনি ধেমালি কৰিছে হ'বই নোৱাৰে তুমি মোৰ ল'ৰাক লগ পোৱাই নাই নহয় মোৰ ল'ৰা ডেকা হ'ল ছোৱালী বিয়া দিলো অ' মাই গড তথাপিও আপুনি ইমান ধুনীয়া হৈ আছে মোৰ কিন্তু বাইদেউ একেবাৰে বিশ্বাস হোৱা নাই হেৰা চোৱা আজি মোৰ বিয়া দিয়া ছোৱালীজনী আহি আছে তাই ৰুমটোকে অটাই আছিলোঁ হয় এই ৰ'ব বাইদেউ মই আপোনাৰ ফটো এখন লৈ লওঁ এই লগৰ ছোৱালীবোৰে দেখিলে একেবাৰে বলিয়া হৈ যাব বাইদেউ আপোনাৰ এই বয়সতো এই সৌন্দৰ্যৰ ৰহস্য কিহে আৰু ৰহস্য মানে কি আৰু খাইছোঁ ফূৰ্তিত আছোঁ আচ্ছা ৰ'বাচোন সঁচাকৈয়ে মোৰ বয়সটো ইমান কম যেন লাগে নেকি মিছা ক'বলৈ কি আছে ৰ'ব মই আপোনাৰ ফটো এখন লৈ লওঁ ৰ'বা লগৰ ছোৱালীবোৰে দেখিলে তবঠ মানিব বাইদেউ ভাত খালে নেকি না মই কিন্তু আপোনাক বাইদেউ বুলিয়ে মাতিম ই মাতিবা মাতিবা আজিকালি ল'ৰাবোৰে জানা কথা নাই বতৰা নাই চিধা আহি আন্টি বুলি মাতি দিয়ে মোৰ যে খঙেই উঠি যায় জানা বাইদেউ মই ভাত খোৱাৰ কথা সুধিছিলোঁ অঁ ভাত ৰান্ধি মেলি থৈছোঁ ছোৱালীজনী পাবহি এতিয়া একেলগে খাম এৰা ময়ো সেই ভাতকেইটা বনাই থৈ আহিছোঁ নিমখ অকণমানে ঠাণ্ডা পানী ঢালি যেনে তেনে খাই দিম আৰু অন্য বনাবলৈও মন যোৱা নাই ৰ'বা মাছৰ জোলকণ লৈ যোৱা নালাগে নালাগে দিয়ক এই বাইদেউৰ পৰা নাখাইনো কাৰ পৰা খাম আপুনি একেবাৰে মোৰ নিজৰ বাইদেউৰ দৰে তুমি অকণমান বহা মই লৈ আহিছোঁ দেই দিনৰ জোলকণ মেনেজ হ'ল অঁ মইতো ফৰ্মখন দিবলৈহে আহিছিলোঁ লোকেল গাৰ্জেন লাগে জেগাত দি দিছোঁ What a feelings. Hey, কি ডাল ফিলিংস এনেকে আৰু নহব দে এটাও পেচেণ্ট নাই দেখোন আহিব আহিব ৰ সাধাৰণ চূণৰ পানী খাবলৈ কাৰণে মানুহে যদি ইমান দীঘল লাইন পাতিব পাৰে এই ডক্টৰ ভ্ৰমৰ চন্দ্ৰৰ ওচৰলৈ কিয় নাহিব হে আচলতে কি জান সকলো মানুহৰ হাতত খুচুৰা পইচা নাই চব পুৰণি 500 আৰু 1000 টকীয়া নোট এটা কাম কৰিলে ভাল হয় নেকি কি এই ইয়াত পুৰণি 500 টকীয়া 1000 টকীয়া নোট লৈ বুলি লিখি দিয়াটো ভাল আছিল নেকি অথনিৰ পৰা বেজিটো হাততে লৈ ৰৈ আছো কাকো খোজ এটা মাৰিবলৈ পোৱা নাই মনটো ভাল লগা নাই একদম কি যন্ত্ৰণা ইমান বিষাইছে ঐ এতিয়া পইচা পাতিও নাই
ফ্রিকে চাই দিব নাই বাৰু ডাক্তৰে জানো? ইমান ধুনীয়া নাৰ্ছ। ও ছাৰ, ও আহি গ'ল, আহি গ'ল। মোৰ যাত্ৰা শুভ হ'বই, মই কৈছো নহয়। ও ছাৰ, এবাৰ ধৰিব হেঁচা মাৰি, ধৰিব মানে ধৰোৱে ৰ'ব। ও বিহকুহ, ভালেই হ'ল, ভাল মানে ভালেই হ'ল একেবাৰে। এক্সকিউজ মি, বিউটিফুল। আহ, এক্সকিউজ মি নেলাগে, মোক ডাক্তৰকহে লাগে। ও এইবিলাক হাতুৰি, বটালি, কটাৰী, হেকচুক, কিবা কাঠমিস্ত্ৰী ঘৰ সোমালো নেকি? ডাক্তৰ ক'ত ভ্ৰমচন্দ্ৰ? মই মিষ্টাৰ, চৰি, মই ডক্টৰ ভ্ৰমচন্দ্ৰ, অৰ্থাৎ ভ্ৰমচন্দ্ৰ। এতিয়া কওক, আপোনাক কি কাটিব লাগিব? ৰ'বচোন ৰ'ব, এই কটা কুটাবিলাক, এই হেকচুক কৰ্ট, এইবিলাকে কৰে নেকি বাৰু? হে ডক্টৰ মই, গতিকে মই কৰতেৰে কাটো, বটালিৰে কাটো, হাতুৰিৰে কাটো, সেইটো মোৰ কথা। মই এইবোৰ ব্যৱহাৰ কৰোঁ, এই মোৰ তাত সেই ডি এছ যে লিখা আছে সেইটো কাৰণে ব্যৱহাৰ কৰোঁ। ডি এছ, এইটো আকৌ কিহৰ ডিগ্ৰী? ডাইৰেক্টৰ স্পেচিয়েল বুলি মাল এটা আছে, এহ বৰ সস্তা, খোৱাৰ পিছত গোন্ধায়। সেইটো ডি এছ নহয়, হে ডক্টৰ ভ্ৰমৰচন্দ্ৰ, অৰ্থাৎ ডেড বডি স্পেচিয়েলিষ্ট। অ ছাৰ, এই কথা পাতিব নালাগে, বেজিটো দি লওঁ নেকি? মোৰ হাতখনে মানে ৰ'ব পৰা নাই। ডেড বডি স্পেচিয়েল, তাৰমানে মৰাৰ পাছতহে আহিব পাৰিম নেকি? ৰিলেক্স, আপুনি অধৈৰ্য কি হৈছে? মই সকলো ব্যৱস্থা কৰি দিম নহয়, আগতে আপুনি মৰি লওকচোন। অহ ডাক্তৰ, মই আপোনালোকৰ কথা একেবাৰে বুজি পোৱা নাই। এখেতৰ হাতত এইডাল বেজি, আপোনাৰ হাতত কৰত। চাওক মিষ্টাৰ ডেড বডি, চৰি মিষ্টাৰ কেও কেও, ডক্টৰৰ হাতত পেচেণ্ট মৰে নে নমৰে? অঁ মৰে। তেতিয়াহ'লে চাওক, ডক্টৰৰ হাতত যেতিয়া পেচেণ্ট এজনৰ মৃত্যু হয় বা মৰি যায়, তাৰপিছত ডেড বডিবোৰ কেনেকুৱা নিথৰুৱাভাৱে পৰি থাকে, পৰে নপৰে? মৰে। কিন্তু মোৰ ইয়াত কোনো ডেড বডি ইয়াত নিথৰ হৈ পৰি থাকিব নালাগে, তাৰ বাবে মই আগতীয়াকৈ কফিন তৈয়াৰ কৰি থওঁ। অ'কে, আচ্ছা চিনাকি কৰি দিওঁ, এওঁ ছিষ্টাৰ। কি ছিষ্টাৰ, কিহৰ ছিষ্টাৰ? ইমান দিনে প্ৰেমৰ অভিনয় কৰি কৰি বিয়া কৰাম বুলি কৈ এতিয়া ছিষ্টাৰ বুলি ক'লে নহ'ব দেই। চৰি চৰি, মিছ চিত্ৰলেখা। তোমাক লগ পাই বৰ ভাল লাগিল চিত্ৰলেখা। আৰু ভাল লাগিব, এওঁ বি এছ, অৰ্থাৎ বেজি স্পেচিয়েলিষ্ট। আপোনাৰ যদি হাতৰ বিষ, ভৰি বিষ আছে, হা, সেই সকলোবোৰ আপুনি পাহৰি পেলাব। মোৰ মানে সোঁ ভৰিত বিষ, পৰিছিলোঁ, আঁঠুটোতে দুখ পাইছিলোঁ, সোনকালে ভাল হৈ যাবনে ডাক্তৰ? আরে আমার এই বেজির বিষে আপনার সকলবর বিষ পাহরা পেলাব নহয়? বেজির বিষ? আরে আমি অন্য ডক্টর নহং, তো অন্য ডক্টরের ফিজ বেশি, এগালমান টেস্ট, দীঘল প্রেসক্রিপশন, অদ্ভুত বেজি, কিন্তু আমার ইয়াত এটাই বেজি, সেইটো হচ্ছে চিত্রলেখা বেজি। হয় নাকি? মই কিবা কথাবোৰ খেলি মেলি পাইছো দেখোন। সময় নাই, বেছি কথা নকবচোন। আপোনাক ক'ত বিষ বুলি ক'লে? কথা কোটা নকৰিব দেই, মোৰ বহুত কাম আছে, কথা কোটা নকৰিব, কিন্তু একো চিন্তা নকৰিব, আৰামছে যাবাচোন দেই। এতিয়া আপুনি পেনটো খুলি দিয়ক। এই চিত্ৰলেখাই লাজ পাই কি জানি, এই চিত্ৰলেখাৰ এইবিলাকৰ হেবিট হৈ গৈছে, কেৱল আপুনি লাজ নকৰিলে হ'ব। খোলক প্ৰথম বেলটো, খোলক। What a feelings! No, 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 ঠিক আছে, ঠিক, এইখিনি উঠাই দিয়ক, লাহেকৈ দাঙি দিয়ক। চিত্ৰলেখাও কি খুন্দিয়াই আছা পিছফালে? ৰ'ব, চিন্তা নকৰিব, আপুনি বেলেগ কথা মনোযোগ নিদিব, এতিয়া একজেক্ট লোকেশ্যন দেখুৱাই দিয়ক। এই ঘিলাটোৰ বাউণ্ডৰীতে এই টুপ, এইখিনি দিয়ক, নিটিপিব এইখিনি। জয় বিশ্বকৰ্মাই নমঃ। আপোনাক কোবোৱাই নাই, আপুনি এটা চিঞৰ মাৰি উঠিলে কিয়? নহয়, ডাক্তৰে কিবা ৰবৰ টোপ এটা লৈহে টুকুৰিয়াই থাকে, আপুনি দেখোন লোহা আনিছে। ৰবৰডাল আছিল কিন্তু বিচাৰি পোৱা নাই, গতিকে লোহাডালেৰে টেষ্টটো কৰি চাওঁ আজি। আপুনি মোৰ ওপৰত নালাগে, বিশ্বকৰ্মাৰ ওপৰত ভৰসা ৰাখক, সকলোবোৰ ঠিক হৈ যাব। ৰেডি, এক দুই তিনি। মই মোৰ কাম কৰিলো, এতিয়া আপুনি যি টেষ্ট কৰে কৰি থাকক, এতিয়াহে মনটো ভাল লাগিছে। ৰ'ব, দৰৱ কল লৈ ৰ'ব, উঠকচোন। মোৰ পিছফালে কি বিষ উঠি আছে, পিছফালে বিষাই আছে, ভৰিটো পাহৰি, এইয়া কৈছিল নে আমাৰ, এটাৰ বিষে চব বিষ পাৰ্মানেণ্ট পাহৰাই পেলাব।
এটা কাম কর, আচ্ছা আচ্ছা এই বিষটো আপনার নোহা হয়ে যাব, কেবল আরো একটা বেজি ললে ঠিক হয়ে যাব। হ্যাঁ মানে আরো একটা বেজি আছে, মানে আমার সিস্টেমটা অল্প বেলেগ ধরনের। বুঝছ তোর বাপেরকো জোয়াই নিচিনাকে কেইদিনমানৰ কাৰণে বাহিৰলৈ পঠিয়াই দিবলৈহে মন যায়। ৰবচোন ৰব ৰব ৰব, আপোনাৰ ভৰিতে বিষ আছিল? আছিল ভৰিতে, গৈ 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 ওপৰ পালেগৈ, নিজে বিষ এটা সৃষ্টি কৰি ল'লো। যদি আহিছে দেখোন আকৌ দিব নেকি। অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, হকিন্স প্রেসার কুকার, মনোগেটস লিভার ক্যাপসুল এন্ড টনি, সিপি মশালা, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, মাই এয়ারটেল অ্যাপ, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। মুখত ধুলি বল, ভাত রাঁধি থৈছো, খাই লগে বল। বলা অ ৰচোন, কথা এটা সুধো। এ মুখ বাৰু কেনেকুৱা দেখিছো? কেনেকুৱা দেখিম আৰু, আগতে যেনেকুৱা দেখিছিলো তেনেকুৱা দেখিছো। নহয় অ, তই ভালকে চোৱাই নাই মোক, তই ভালকে মন কৰচোন। মই মানে দিনক দিনে সৰু হৈ গৈছো বুজিছ, মানুহে মোক তোৰ বায়েক বুলিহে ক'ব। চাওঁ দে, মানুহটো ডাঙৰহে হয়, সৰু আকৌ কেনেকৈ হয়? নহয় অ, মই সঁচাকৈয়ে সৰু হৈ গৈছো, তই ভালকৈ মন কৰা নাই যে সেইটো কাৰণে গম পোৱা নাই। এই জানো পাই তুমি কি কথা কৈছা, মই হ'লে একো বুজি পোৱা নাই দেই। আৰু এই দাদাৰ ইমান দিন হ'ল গাঁৱলৈ যোৱা, এতিয়ালৈ তাৰ আহিব হোৱা নাই নে? এ জানো পাই, মই নাথাকোঁতে বাপেক পুতেকৰ কি হ'ল গম নাপাওঁ, কি কথা পাতিলে নাজানো। সি গাঁৱলৈ গ'ল যি গ'লেই, অহাৰ নাম গোন্ধেই নাই। আৰু আহিব দুদিনমানৰ পিছত, দেখিবা কোনোবা এজনী লম্ভি আহিব, আহি মোৰ মূৰটো খাবহি। আচ্ছা সেইবোৰ বাদ দেচোন, তই মুম্বাইৰ কথা ক। মুম্বাইনো আৰু কি কথা আছে, আছে আৰু চব। হেৰি নহয়, এই ট্ৰেইনকেইখন চলি আছে নাই বাৰু? সাগৰৰ পাৰৰ যে গেটখন, সেইখন আছে নাই? মানুহবোৰ তালৈ অহা যোৱা কৰি আছে নহয়নে? ৰচোন ৰ, এই সাগৰৰ পাৰৰ যে ৰাস্তাটো, সেইটো আছেনে বাৰু? তুমি কি কথাবোৰ কৈছা, ৰাস্তাটো আকৌ ক'লে গুচি যাব? তই চাগে সদায় যাওঁ নহয় তালৈ, ভালেই কৰ বুজিছ, যোৱাইও ওলাই যায়। তই অকলে অকলে ঘৰখনত কি কৰিবি, খুব ভাল কৰ। মই তাত থকা হ'লে মই সদায় গ'লোহেঁতেন। অমা শুনাচোন, ইয়াত গুৱাহাটীত তুমি কি সদায় ঘূৰি ফুৰা নেকি? ঘৰত থাকিলে ক'ত সময় পাবি, মুনহঁতৰ এওঁলোকৰ আলপেচান ধৰোঁতেই মোৰ গোটেই দিনটো পাৰ হৈ যায়। বুজিছ তোৰ বাপেৰকো জোৱাই নিচিনাকে কেইদিনমানৰ কাৰণে বাহিৰলৈ পঠিয়াই দিবলৈহে মন যায়। অমা এইবাৰ কিন্তু মই বৰ আচৰিত হৈছো দেই, আনকালে মই আহিলে তুমি মোৰ খবৰ লোৱা, জোৱাই খবৰ লোৱা, সকলোৱে ভালকৈ খোৱা লোৱা কৰিছে নাই এইবোৰ সোধা, এইবাৰ দেখোন নিজৰহে কথাবোৰ কৈ আছা। এহে চা, তই আহিছ কাৰণেহে কৈছো, আৰুনো কাক কম, কচোন। বাপেৰকতো একো কথা ক'বই নোৱাৰি, কিবা এটা ক'লে চিধাই কমেডি কৰিব, আলটো ফালটো কথা ক'ব। অ এইবিলাক কথা বাদ দে, বল ভাত খাওঁগে বল, দেউতা আহিলে খাব আৰু। এইবাৰ কিন্তু মাক বাৰু বেলেগ দেখিছো দেই, মনত যেন বেলেগ কিবা এটা আনন্দ লৈ আছে। ভালেই হৈছে, এইবাৰ অন্তত ঘৰত থাকি ভাল লাগিব। দাদাও কিন্তু সোনকালে আহিলে বৰ ভাল লাগিলেহেঁতেন। অ কিহে বৰদেউ, পুৰণা নোট বিচাৰি ফুৰিছে কলাধন? এই ৰিকাকতি, মই আঁঠুৰ মূৰত সোণ বিচাৰি ফুৰা মানুহ নহয়, যি আছে তাৰে সন্তুষ্টিৰে খাই জীয়াই আছো। মই খোৱাবলৈও নাই, খাবলৈও নাই। অ অৱশ্যে আপোনাৰ ঘৰৰ কথাটো বেলেগ, আপোনাৰ ঘৰৰ চাহকাপৰ সোৱাদেই বেলেগ। কাকতীয়নে কিন্তু চাহকাপ বৰ সুন্দৰ বনায় দেই। তাৰ মানে অথনি আপুনি ভাগ বিচাৰি যোৱা নাছিল? মই ভাগ বিচাৰি ফুৰা মানুহ নহয়, যিসকলে ভাগ বিচাৰি ফুৰিছে তেওঁলোকে গমেই পোৱা নাই কোন সময়ত জেল খাব লাগে। কেওঁতে ফোন কৰাৰ কাৰণেহে গৈছিলোঁ। আচ্ছা আৰু কাকতি, আপোনাৰ ঘৰত বহুতো কলাধন আছে নেকি? আৰু এটা কথা নহয়, আপুনি বাৰু ভবাতকৈ বেছি ৰোমান্টিক আছিল নেকি? ৱান্স আপন এ টাইম মই সাংঘাতিক ৰোমান্টিক আছিলোঁ, এতিয়া মানে কি হ'ল, আপোনাৰ ৰণত পৰি ডিজেল নোপোৱা, এই কিবা বোলে নে কুলেন নোপোৱা, এই তেৰিকা নহয়ো, এই কিবা বোলে নে তেল নোপোৱা, ফপৰীয়া হেৰি হ'লোঁ, কিন্তু এতিয়াও অলপ অলপ বাকী আছে। আইঅ'
ৰবচোন ৰব আপুনি এনেকৈ জপিয়াইছে কিয়? আপোনাক দেখি মোৰ কি মনত পৰিছে জানে? সৰুতে ৰাস্তাত যে ঢেকুৰা কুকুৰবিলাক থাকে তাৰ নেজত আমি পেট্ৰল ঢালি দিওঁ আৰু কি চেকুৰি চেকুৰি গৈ থাকে। আপোনাকো সেনেকুৱা ঢেকুৰা কুকুৰ যেন লাগিছে। খুব মজা পাইছে। আৰে অন্য এনে ক'লে মানিব পাৰি, আপোনাৰ মুখত অলপ শোভা নাপায় নেকি? হেৰি কিয় ৰবচোন ৰব ৰব ৰব, এই আপোনাৰ ভৰিতে বিষ আছিল? আছিল, ভৰি দেই গৈ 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 ওপৰ পালেগৈ, নিজে বিষ এটা সৃষ্টি কৰি ল'লো। সেইজনী আহিছে দেখোন, আকৌ দিব নেকি? কি খোজ হেৰি শুনকচোন, আই কেনি কিবা ব্যৱহাৰ মানে বেয়া ব্যৱহাৰ কৰিছে? বেয়া ব্যৱহাৰ একো নহয়, মোৰ চাকৰিহে টনাটনি হ'ব, মোৰ বিয়াও কেঞ্চেল হৈ যাব। বিয়াও কেঞ্চেল হৈ যাব? এনেকুৱা কৰিছে কেওঁতে? আপুনি কি এনেকুৱা কৰিলে কওক? মই একো কৰা নাই, যি কৰিছে এইজনী আৰু ডাক্তৰেহে কৰিছে, দুইটা একেলগে। অৱশ্যে মই ফিজটো দিয়া নাই। ফিজৰ কথা বাদ দিয়কচোন, অ দাদাহঁত এই মানুহটোক ধৰি দিয়কচোন। ধৰি দিব লাগে কিয়? নুসুধিব আৰু, এই মানুহটোক প্ৰথমে ধৰি দিয়কচোন, দাদা বুলি কৈছো, ধৰি দিয়কচোন, ধৰি দিয়ক। আমাক দাদা বুলি কৈছে, আংকেল বুলি কোৱা নাই, ধৰো। ধন্যবাদ দাদা, আমাৰ মানে বেজী এটাই, এই বেজীৰ খোজটো খাই এখেতে যিহে লৰ মাৰিলে মই দৰৱকৈ লৈ আহি নাপালোহিয়ে। এই বেজীটো নোপোৱা হলে মোৰ চাকৰি গ'লহেঁতেন, ও আমাৰ ছাৰে মোক বিয়াও নকৰালেহেঁতেন। ধন্যবাদ দাদাসকল, যোৱা দেই ভনীতি, বাৰু যোৱা দেই। দাদা দাদাসকল, অ বৰা কাকতীয়, এই বেজী খুজিয়ে খাব, দাদা গুচি বাবা হৈ যাব। ঠিক আছে, যেনে শিয়াল তেনে টাঙোন, ঠিক পাইছে পৰিছে বেটা। পৰিৱৰ্তন ভালেই দেখিছো, মানে আগৰ দৰে। এ তেৰি, তুমি মোক ভালকে ধৰিবই পৰা নাই হা, পুলিচ দেশত আছোতো, সেইকাৰণে মোক তুমি ধৰিব পৰা নাই, মই আগতকৈ বহুত পৰিৱৰ্তন হৈ গৈছো। আচ্ছা জুৰি, এই তুমি যে বোম্বেত এই হিন্দী চিনেমাৰ হিৰোবিলাক দেখা পোৱা, অলপ দেখাতে মই হেন লাগে না? ঘৰখন অলপ সলনি হোৱা নাই, চব একেই আছে, অকল মাহঁতৰ ৰুমটোহে অলপ সলনি হ'ল। তুমি দুচকুতে কাজল ল'লে, তুমি দুবাহুতে বাহুতলে, তুমি দুচকুতে। ও জুৰি, কেতিয়া আহিলা? আজিয়ে আহিলো, আপুনি আছেই ন? এক মিনিট ৰবাচোন, তুমি যি থাকাৰ কথা ক'লা, হিম্মত কাৰো নাই, মোক যদি ট্ৰান্সফাৰ কৰিব লগা হয় নহয় ডিপাৰ্টমেণ্টত ভূমিকম্প হৈ যাব। আচ্ছা সেইগিলাখন কথা বাদ দেচোন, আচ্ছা মোক কিবা অলপ পৰিৱৰ্তন দেখা পাইছ নেকি? হা পৰিৱৰ্তন ভালেই দেখিছো, মানে আগৰ দৰে। এ তেৰি, তুমি মোক ভালকে ধৰিবই পৰা নাই হা, পুলিচ দেশত আছোতো, সেইকাৰণে মোক তুমি ধৰিব পৰা নাই, মই আগতকৈ বহুত পৰিৱৰ্তন হৈ গৈছো। আচ্ছা জুৰি, এই তুমি যে বোম্বেত এই হিন্দী চিনেমাৰ হিৰোবিলাক দেখা পোৱা, অলপ দেখাতে মই হেন লাগে না? হিন্দী চিনেমাৰ হিৰো ক'তনো দেখা পাওঁ, মই ওলাই নাহোৱে নহয়। তথাপিও এইগিলাখন কথা বাদ দিয়া, এই মোৰ এই চুলিখিনি চব মাৰি ভাল লাগা, এই চুলিখিনি যদি মোৰ কলা হলা হয় নহয়, তুমিতো মোক এটা দেখা নাপালা হয় নহয়, তুমি মোক বহুত দেখাবলা হয় বেটলা। বাকী চব ঠিকে আছিল হাইতে চাইতে, এই মোৰ চুলিখিনিয়ে মোক কম মাৰি ভাল লাগা। আচ্ছা সেইগিলাখন কথা হ'ব, মই আহোঁ দা, ভালে আছো নহয়, পিছত লগ পাম, কথা পাতিম, এতিয়া আহোঁ।
মানুহবোৰো কিন্তু বৰ বেলেগ ধৰণৰ দেই। সবাই কিবা বেলেগ বেলেগ ৰূপ দেখাই আছে। দেউতাই বা আহি আৰু কোনটো ৰূপ দেখায়? সব মানে বয়সতকৈ আৰু সৰুহে হৈ গৈ আছে। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আর টি আর আর সাইকেল পিওর আগরবাতি।